তো ফ্রেন্ডস, থাম্বনেইলটো দেখি বিষয়টো নিশ্চয় গমেই পাইছে। বিষয়টো হ'ল যে আমি যেতিয়া ফ্লাইটত ট্ৰেভেল কৰোঁ তেতিয়া ফ্লাইটত যিসকল এয়াৰ হোষ্টেজ থাকে বা কেবিন ক্ৰু থাকে সেইসকল আমি কেৱল ছোৱালীহে দেখা পাওঁ। 99% আমি ছোৱালী দেখা পাওঁ। ইয়াৰ কাৰণটো কি? ইয়াৰ কাৰণটো হ'ল ছোৱালীৰ ৱেট ল'ৰাতকৈ বহু গুণে কম থাকে আৰু বেছি শকত আৱত ছোৱালী তাত লোৱাও নহয়। ইয়াৰ মেইন কাৰণটো হ'ল যেতিয়া ফ্লাইট এখনৰ ৱেট 10 কেজি হ'লেও কমি যাব তেতিয়া তাৰ বহুখিনি ফুৱেল তাত ছেভ হয়, সংৰক্ষণ হয়। আৰু এনেকৈয়ে একদিন দুদিন কৰি 1 বছৰত তেওঁলোকে কৌটি কৌটি টকাৰ ফুৱেল তেওঁলোকে কোম্পানীবিলাকে ছেভ কৰে। এইটোৱে মেইন কাৰণ যে ফ্লাইটত এয়াৰ হোষ্টেজ কেবিন ক্ৰিউ কেৱল ছোৱালীকে লোৱা হয়। মই গুগলত চাৰ্চ কৰি চাইছোঁ, বহুতকেইটা কাৰণ পাইছোঁ। তাৰ ভিতৰত আপোনালোকে এইটো কাৰণ চাই লওক। ইয়াত লিখা আছে যে কেৱল ছোৱালীৰ ৱেট কম কাৰণে ছোৱালীকে এয়াৰ হোষ্টেজ বা কেবিন ক্ৰিউৰ কাৰণে প্ৰিফাৰ কৰা হয়। যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, আৰু যদি চেনেলটোত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।